সকলৰ বাবে এটা জৰুৰী খবৰ লৈ আহিছো কিন্তু ৰাজ্য চৰকাৰ তৰফৰ পৰা ৰাজ্যৰ যুৱক যুৱতী সকললৈ বিশেষ নিৰ্দেশনা দিয়া হৈছে চৰকাৰী সাকৰিয়াল সকলোকো বিশেষ নিৰ্দেশনা দিয়া হৈছে হিগৰে আপোনালোকে কৰিব লাগিব এটা বিশেষ কাম আমি জনায়াছো এক অতিকৈ গুৰুত্বপূৰ্ণ খবৰ কিন্তু ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এটা জৰুৰী ঘোষণা কৰা হৈছে 88,000 চৰকাৰী সাকৰি পোৱা যুৱক যুৱতীয়ে কৰক ৰেজিষ্ট্ৰেচন এই মুহূৰ্তৰ খুবেই গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ যুৱক যুৱতীলৈ জৰুৰী নিৰ্দেশনা দিছে যিসকলে চাকৰি পোৱা নাই তেওঁলোকৰ বাবে এই নিৰ্দেশনা দিছে ৰাজ্য চৰকাৰে শীঘ্ৰে নিয়োগ বিনিময় কেন্দ্ৰত পঞ্জীয়ন কৰক আপোনাৰ নাম যদি আপোনাৰ নাম পঞ্জীয়ন আছে তৎসত্ত্বেও কিন্তু আপুনি নতুনকৈ পঞ্জীয়ন কৰিব লাগিব চাকৰি পোৱা সকলোকো এমপ্লয়েড বুলি ৰেজিষ্ট্ৰেচন কৰিবলৈ নিৰ্দেশ প্ৰদান কৰা হৈছে এই মুহূৰ্তত আপোনাৰ বাবে খুবেই জৰুৰী খবৰ সেই সময়সীমা বান্ধি দিয়া হৈছে অনলাইন পৰ্টেলৰ জৰিয়তে ৰেজিষ্ট্ৰেচনৰ আহ্বান জনাইছে চৰকাৰৰ তৰফৰ পৰা জানুৱাৰী ফেব্ৰুৱাৰী মাহৰ ভিতৰত পুনৰ পঞ্জীয়নৰ আহ্বান জনাইছে ৰাজ্য চৰকাৰে আমি জনাইছো জৰুৰী খবৰ 29 ফেব্ৰুৱাৰী পূৰ্বে নথিপত্ৰ অন্তৰ্ভুক্ত কৰাৰ আহ্বান জনাইছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা নিয়োগ বিনিময় কেন্দ্ৰত আপোনালোকে নাম পঞ্জীয়ন কৰিব লাগিব নতুনকৈ সেৱা সেতু পৰ্টেলৰ জৰিয়তে কৰিব পাৰিব আবেদন কেনেকৈ আবেদন কৰিব ইতিমধ্যে ৰাজ্য চৰকাৰে জনাইছে যদি আপোনাৰ নাম পঞ্জীয়ন আছে পুনৰ পঞ্জীয়ন কৰক যদি আপোনাৰ এমপ্লয়মেণ্ট এক্সেঞ্চত নাম পূৰ্বতে পঞ্জীয়ন হৈ আছে তথাপিও পঞ্জীয়ন কৰক আৰু যিসকলে নতুনকৈ চাকৰি পাইছে যিহেতু 88,000 চৰকাৰী চাকৰিয়াল বা যুৱক যুৱতীক চাকৰিয়াল যুৱক যুৱতীকৈ নিৰ্দেশনা দিয়া হৈছে তেওঁলোকেও নিজৰ নাম পুনৰ নিয়োগ বিনিময় কেন্দ্ৰত পঞ্জীয়ন কৰিব লাগিব তেওঁলোকে নিজকে এমপ্লয়েড বুলি পঞ্জীয়ন কৰিব লাগিব যাতে কিমান নিবনুৱা আছে ৰাজ্য চৰকাৰে গম পাব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি এই জৰুৰী নিৰ্দেশনা দিছে ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলক আৰু কেইদিনমান পূৰ্বে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই এই জৰুৰী ঘোষণা কৰিছিল নিবনুৱা যুৱক যুৱতীসকলৰ বাবে কিয়নো যিসকলে চাকৰি লাভ কৰা নাই তেওঁলোকৰ বাবেও যিহেতু এই ঘোষণা কৰা হৈছিল চাকৰি লাভ নকৰা যিহেতু বহু যুৱক যুৱতীৰ এমপ্লয়মেণ্ট এক্সেঞ্চত নাম পঞ্জীয়ন আছে কিন্তু যদি আপোনাৰ নাম পঞ্জীয়ন আছে আপুনি কিন্তু নতুনকৈ পঞ্জীয়ন কৰিব লাগিব পঞ্জীয়ন থকা সকলোকো যিহেতু নতুনকৈ পঞ্জীয়ন কৰিবলৈ আহ্বান জনোৱা হৈছে সেৱা সেতু পৰ্টেলৰ জৰিয়তে আপোনালোকে নাম পঞ্জীয়ন কৰিব পাৰিব ইতিমধ্যে বিশেষ পৰ্টেল মুকলি কৰা হৈছে যি পৰ্টেলৰ নাম সেৱা সেতু এপ সেৱা সেতু এপৰ জৰিয়তে আপোনালোকে নাম পঞ্জীয়ন কৰিব পাৰিব এমপ্লয়মেণ্ট এক্সেঞ্চত আৰু যিসকলে চৰকাৰী চাকৰি লাভ কৰিছে তেওঁলোকেও শীঘ্ৰে নিজৰ নাম পঞ্জীয়ন কৰক 29 ফেব্ৰুৱাৰী সেই সময়সীমা বান্ধি দিয়া হৈছে নথি পত্ৰ অন্তৰ্ভুক্ত কৰাৰ এই মুহূৰ্তত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ মন্তব্য আছে শুনক মন্তব্য আমি তেখেতসকলৰ ভৱিষ্যতৰ সংস্থাপনৰ দিশত যথেষ্টখিনি সহায় কৰিব পাৰোঁ দ্বিতীয়তে এই বছৰে ধৰক আমি এতিয়ালৈকে আমাৰ চৰকাৰে প্ৰায় 88,000 লোকক চাকৰি দিলে 88,000 লোকক চাকৰি দিলে এতিয়া এমপ্লয়মেণ্ট এক্সেঞ্জত সেইসকলো আনএমপ্লয়েড হিচাপে সোমাই আছে কাৰণ তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিছিল আনএমপ্লয়েড বুলি তাৰপিছত চাকৰি পালে গতিকে নামটো তেনেকৈ আছে তেখেতসকলে এতিয়া এমপ্লয়েড বুলি তেওঁলোকে ৰেজিষ্ট্ৰেশ্যনৰ মত কৈ দিব যে তেওঁ এমপ্লয়েড হ'ল এই অনলাইন পৰ্টেলটো লাইভ কৰি দিছোঁ অহা ফেব্ৰুৱাৰী মাহৰ 29 তাৰিখলৈ ইয়াত সকলো আনএমপ্লয়েড ৰেজিষ্ট্ৰেশ্যন কৰা এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰা সকলো মানুহে যাতে ইয়াত পুনৰ পঞ্জীয়নটো কৰে এই পুনৰ পঞ্জীয়নৰ জৰিয়তে তেওঁলোকৰ যিমানখিনি তথ্য আছে সেই তথ্যখিনি আমি সম্পূৰ্ণৰূপে দিবৰ কাৰণে অনুৰোধ কৰিছোঁ যাতে আমি তেখেতসকলৰ ভৱিষ্যতৰ সংস্থাপনৰ দিশত যথেষ্টখিনি সহায় কৰিব পাৰোঁ দ্বিতীয়তে এই বছৰে ধৰক আমি এতিয়ালৈকে আমাৰ চৰকাৰে প্ৰায় 88,000 লোকক চাকৰি দিলে 88,000 লোকক চাকৰি দিলে এতিয়া এমপ্লয়মেণ্ট এক্সেঞ্জত সেইসকলো আনএমপ্লয়েড হিচাপে সোমাই আছে কাৰণ তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিছিল আনএমপ্লয়েড বুলি তাৰপিছত চাকৰি পালে গতিকে নামটো তেনেকৈ আছে তেখেতসকলে এতিয়া এমপ্লয়েড বুলি তেওঁলোকে ৰেজিষ্ট্ৰেশ্যনৰ মত কৈ দিব যে তেওঁ এমপ্লয়েড হ'ল এই অনলাইন পৰ্টেলটো লাইভ কৰি দিছোঁ অহা ফেব্ৰুৱাৰী মাহৰ 29 তাৰিখলৈ ইয়াত সকলো আনএমপ্লয়েড ৰেজিষ্ট্ৰেশ্যন কৰা এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰা সকলো মানুহে যাতে ইয়াত পুনৰ পঞ্জীয়নটো কৰে এই পুনৰ পঞ্জীয়নৰ জৰিয়তে তেওঁলোকৰ যিমানখিনি তথ্য আছে সেই তথ্যখিনি আমি সম্পূৰ্ণৰূপে দিবৰ কাৰণে অনুৰোধ কৰিছোঁ যাতে আমি তেখেতসকলৰ ভৱিষ্যতৰ সংস্থাপনৰ দিশত যথেষ্টখিনি সহায় কৰিব পাৰোঁ দ্বিতীয়তে এই বছৰে ধৰক আমি এতিয়ালৈকে আমাৰ চৰকাৰে প্ৰায় 88,000 লোকক চাকৰি দিলে 88,000 লোকক চাকৰি দিলে এতিয়া এমপ্লয়মেণ্ট এক্সেঞ্জত সেইসকলো আনএমপ্লয়েড হিচাপে সোমাই আছে কাৰণ তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিছিল আনএমপ্লয়েড বুলি তাৰপিছত চাকৰি পালে গতিকে নামটো তেনেকৈ আছে তেখেতসকলে এতিয়া আপোনালোকে মন্তব্য শুনিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা যিসকলে চাকৰি পাইছে চৰকাৰী চাকৰিয়াল সকললৈ বিশেষ নিৰ্দেশনা দিয়া হৈছে যিহেতু তেওঁলোকৰ নাম আন এমপ্লয়েড হিচাপে অন্তৰ্ভুক্ত হৈ আছে এমপ্লয়মেণ্ট এক্সেঞ্চত যাতে তেওঁলোকে পুনৰবাৰ ৰেজিষ্ট্ৰেশ্যন কৰে আৰু নিজকে এমপ্লয়েড বুলি উল্লেখ কৰে যাতে কিমান নিবনুৱা আছে গম পাব পাৰে আৰু নিযুক্তিৰ ক্ষেত্ৰত সহায় হোৱাকৈ বিশেষ আহ্বান জনাইছে নিবনুৱা যুৱক যুৱতীসকলকো যদি আপোনাৰ নাম পঞ্জীয়ন আছে পুনৰবাৰ পঞ্জীয়ন কৰিব লাগিব ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই বিশেষ নিৰ্দেশনা দিয়া হৈছে যিহেতু কেইদিনমান পূৰ্বে
সেবা সেতু এপৰ জৰিয়তে কেনেকৈ আপোনালোকে নাম পঞ্জীয়ন কৰিব সেয়া জনোৱা হৈছিল ২৯ ফেব্ৰুৱাৰীৰ পূৰ্বে নথি পত্ৰ অন্তৰ্ভুক্ত কৰাৰ আহ্বান জনাইছে ৰাজ্য চৰকাৰে সেৱা সেতু পৰ্টেলৰ জৰিয়তে আপোনালোকে কৰিব পাৰিব আবেদন অৰ্থাৎ অনলাইনৰ মাধ্যমেৰে আপোনালোকে নিজৰ নাম পুনৰ অন্তৰ্ভুক্ত কৰিব পাৰিব খুব সহজ পদ্ধতি ইতিমধ্যে ৰাজ্য চৰকাৰে জনাইছে সেৱা সেতু পৰ্টেল আপোনালোকে বিশেষ পৰ্টেলত লগ ইন কৰি আপোনালোকৰ নাম পুনৰবাৰ ৰেজিষ্ট্ৰেচন কৰিব পাৰিব এমপ্লয়মেণ্ট এক্সটেনশ্যন আৰু যিহেতু ৰাজ্য চৰকাৰে এক লাখ নিবনুৱাক চাকৰি দিয়াৰ যি লক্ষ্য লৈছিল ইতিমধ্যে ৮৮,০০০ নিবনুৱা যুৱক যুৱতীক চৰকাৰী চাকৰি প্ৰদান কৰিছে ৰাজ্য চৰকাৰে আৰু যিসকলে চৰকাৰী চাকৰি লাভ কৰিছে তেওঁলোকেও শীঘ্ৰে নিজৰ নাম পুনৰ পঞ্জীয়ন কৰক নিজকে এমপ্লয়ড বুলি স্বীকৃতি দিয়ক তাৰ প্ৰতি লক্ষ্য ৰাখি এমপ্লয়ড বুলি নিজকে ৰেজিষ্ট্ৰেচন কৰিবলৈ নিৰ্দেশনা দিছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আৰু লগতে যিসকলে আনএমপ্লয়ড তেওঁলোককো পুনৰ ৰেজিষ্ট্ৰেচন কৰিবলৈ নিৰ্দেশনা দিছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা ২৯ ফেব্ৰুৱাৰী পূৰ্বে আপোনালোকে নথি পত্ৰ অন্তৰ্ভুক্ত কৰিব লাগিব নথি পত্ৰ অন্তৰ্ভুক্ত কৰাৰ সেই সময়সীমা ২৯ ফেব্ৰুৱাৰী ধাৰ্য কৰা হৈছে গতিকে এই মুহূৰ্তৰ ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে খুবেই জৰুৰী খবৰ ২৯ ফেব্ৰুৱাৰী পূৰ্বে নথি পত্ৰসমূহ আপোনালোকে অন্তৰ্ভুক্ত কৰক সেৱা সেতু পৰ্টেলৰ জৰিয়তে আপোনালোকে নথি পত্ৰ অন্তৰ্ভুক্ত কৰিব পাৰিব এই মুহূৰ্তত মন্ত্ৰী জয়ন্ত মল্লিক বৰুৱা যি মন্তব্য সেই মন্তব্য পুনৰবাৰ আগবঢ়াইছো এমপ্লয়ড বুলি তেওঁলোকে ৰেজিষ্ট্ৰেচনৰ সময়ত কৈ দিব যে এমপ্লয়ড হ'ল এই অনলাইন পৰ্টেলটো লাইভ কৰি দিছোঁ অহা ফেব্ৰুৱাৰী মাহৰ ২৯ তাৰিখলৈ ইয়াত সকলো আনএমপ্লয়ড ৰেজিষ্ট্ৰেচন কৰা এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেচন কৰা সকলো মানুহে যাতে ইয়াত পুনৰ পঞ্জীয়নটো কৰে এই পুনৰ পঞ্জীয়নৰ জৰিয়তে তেওঁলোকৰ যিমানখিনি তথ্য আছে সেই তথ্যখিনি আমি সম্পূৰ্ণৰূপে দিবৰ কাৰণে অনুৰোধ কৰিছোঁ যাতে আমি তেখেতসকলৰ ভৱিষ্যতৰ সংস্থাপনৰ দিশত যথেষ্টখিনি সহায় কৰিব পাৰোঁ দ্বিতীয়তে এই বছৰে ধৰক আমি এতিয়ালৈকে আমাৰ চৰকাৰে প্ৰায় ৮৮,০০০ লোকক চাকৰি দিলে ৮৮,০০০ লোকক চাকৰি দিলে এতিয়া এমপ্লয়মেণ্ট এক্সচেঞ্জত সেইসকলো আনএমপ্লয়ড হিচাপে সোমাই আছে কাৰণ তেওঁলোকে ৰেজিষ্ট্ৰেচন কৰিছিল আনএমপ্লয়ড বুলি তাৰপিছত চাকৰি পালে গতিকে নামটো তেনেকৈ আছে তেখেতসকলে এতিয়া এমপ্লয়ড বুলি তেওঁলোকে ৰেজিষ্ট্ৰেচনৰ সময়ত কৈ দিব যে তেওঁ এমপ্লয়ড হ'ল এই অনলাইন পৰ্টেলটো লাইভ কৰি দিছোঁ অহা ফেব্ৰুৱাৰী মাহৰ ২৯ তাৰিখলৈ ইয়াত সকলো পৰ্টেলটো লাইভ কৰি দিছোঁ অহা ফেব্ৰুৱাৰী মাহৰ ২৯ তাৰিখলৈ ইয়াত সকলো আনএমপ্লয়ড ৰেজিষ্ট্ৰেচন কৰা এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেচন কৰা সকলো মানুহে যাতে ইয়াত পুনৰ পঞ্জীয়নটো কৰে এই পুনৰ পঞ্জীয়নৰ জৰিয়তে তেওঁলোকৰ যিমানখিনি তথ্য আছে সেই তথ্যখিনি আমি সম্পূৰ্ণৰূপে দিবৰ কাৰণে অনুৰোধ কৰিছোঁ যাতে আমি তেখেতসকলৰ ভৱিষ্যতৰ সংস্থাপনৰ দিশত যথেষ্টখিনি সহায় কৰিব পাৰোঁ দ্বিতীয়তে এই বছৰে ধৰক আমি এতিয়ালৈকে আমাৰ চৰকাৰে প্ৰায় ৮৮,০০০ লোকক চাকৰি দিলে ৮৮,০০০ লোকক চাকৰি দিলে এতিয়া এমপ্লয়মেণ্ট এক্সচেঞ্জত সেইসকলো আনএমপ্লয়ড হিচাপে সোমাই আছে কাৰণ তেওঁলোকে ৰেজিষ্ট্ৰেচন কৰিছিল আনএমপ্লয়ড বুলি তাৰপিছত চাকৰি পালে গতিকে নামটো তেনেকৈ আছে তেখেতসকলে এতিয়া এমপ্লয়ড বুলি তেওঁলোকে ৰেজিষ্ট্ৰেচনৰ সময়ত কৈ দিব যে তেওঁ এমপ্লয়ড